ঈশ্বৰৰ প্ৰশংসা হওক। সৰ্বপ্ৰথমে সৃষ্টিকৰ্তা ঈশ্বৰলৈ মোৰ ধন্যবাদ জনালোঁ, লগতে আমাৰ মহান গুৰুদেৱ আৰু গুৰুমালৈ মোৰ সেৱা জনালোঁ। মোৰ সাক্ষ্য এটি আছিল, মোৰ ঘৰ দান ধৰাত মোৰ নাম শ্ৰীমতী পৰিমাণ। মই আজি 6টা বছৰে ভৰিৰ বিষ, আঁঠু বিষ আৰু হাতৰ এইবিলাকৰ বিষত আক্ৰান্ত হৈ আছোঁ। ডাক্তৰৰ ওচৰলৈ গৈছোঁ, যোৰহাটত দেখালোঁ, ডিব্ৰুগড়ত দেখালোঁ, ডিমাপুৰতো দেখালোঁ। তেওঁলোকে পৰীক্ষা নিৰীক্ষা কৰে কিন্তু একো বেমাৰ নোলায় আৰু মই আজি পৰ্যন্ত ভাল পোৱা নাই। তাৰপিছত এদিন হঠাতে মই পৰিলোঁ, পৰাৰ পিছত ভৰি ভাগিল। ভৰি ভগাৰ পিছত মেডিকেলত গ'লোঁ, অপাৰেশ্যন হ'ল, প্লেট লগাবলগীয়া হ'ল, সেইবোৰ কৰি মেলি আহিলোঁ। অহাৰ পিছত 4-5 মাহ বিচনাতে পৰি থাকিলোঁ। জানুৱাৰী মাহত ওচৰৰে বাইদেউ এগৰাকীয়ে মোক পবিত্ৰ গৃহৰ শুভবাৰ্তা দিলে আৰু গুৰুজনাৰ নামটো দিলে, ক'লে ইউটিউবত তুমি ভিডিঅ'বোৰ চাবা আৰু প্ৰাৰ্থনা শুনিবা। তেতিয়া মই ইউটিউবত চালোঁ, চাই প্ৰাৰ্থনা শুনিবলৈ আৰম্ভ কৰিলোঁ, ভিডিঅ' চালোঁ, চাই মই বহুখিনি পৰিত্ৰাণ পাইছিলোঁ। মই লাখুটি ল'বলগীয়া হৈছিলে কিন্তু মই সেই প্ৰাৰ্থনা শুনিয়ে, প্ৰাৰ্থনা কৰিয়ে মই লাখুটি এৰিলোঁ। তাৰপিছতে 10 এপ্ৰিলত পবিত্ৰ নামঘৰলৈ বুলি গ'লোঁ। তাৰ পৰা তেল পানী আনিলোঁ, অনাৰ পিছত এতিয়া সেই তেল পানী ব্যৱহাৰ কৰিয়ে মই বহুতখিনি আৰাম পাইছোঁ, বহুতখিনি পৰিত্ৰাণ পাইছোঁ। হাতৰ যি বিষ আছিলে এই হাতখন মই পোচাব নোৱাৰোঁ, এই হাতৰ বিষ এতিয়া মই সম্পূৰ্ণকৈ ভাল পাইছোঁ। এই বাউসীত অলপ বিষ আছে আৰু ভৰিৰ বিষ এতিয়া প্ৰায় কমিছে, যি অলপ আছে তাকো ঈশ্বৰে যেন পৰিত্ৰাণ দিব, আৰোগ্য কৰিব, সেয়া মোৰ বিশ্বাস আছে। মোৰ আৰু এটি সাক্ষ্য আছিল, মই মোৰ ল'ৰাটোকো লগতে পবিত্ৰ গৃহলৈ বুলি নিছিলোঁ। তেওঁৰ কথাবিলাক কওঁতে অকণমান লাগি লাগি ধৰে কিন্তু তাৰ পৰা অহাৰ পিছত তেল পানী ব্যৱহাৰ কৰি সিও ভাল পাইছে, অলপ বাকী আছে, ঈশ্বৰে যেন সেয়াও পৰিত্ৰাণ দিয়ে, এয়ে মোৰ বিশ্বাস প্ৰভু ঈশ্বৰৰ। নিশ্চয় পৰিত্ৰাণ পাম, এয়ে মোৰ সাক্ষ্য আছিল, ঈশ্বৰৰ প্ৰশংসা হওক। ঈশ্বৰৰ প্ৰশংসা হওক। এয়া আমাৰ দীপেন গগৈ দুলীয়াজনৰ, আমাৰ ইউটিউব চেনেলত যিমানবিলাক সাক্ষ্যবিলাক দিয়া আছে আৰু তাতে তেখেতৰ নম্বৰো আছে, গতিকে যিকোনো সমস্যা থাকিলে বা নজনা কথাটো তেখেতৰ যোগেদি আপোনালোকে জানিব পাৰিব। ধন্যবাদ।